নমস্কার, এই মুহূর্তত লৈ আহিছো গহপুৰৰ এটা ইতিবাচক খবৰ। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ 12 ফুট উচ্চতাৰ প্ৰতিচ্ছবি অংকন কৰিলে এগৰাকী যুৱ চিত্ৰশিল্পীয়ে। লখিমপুৰ জিলাৰ চৰাইমৰীয়াৰ যুৱ চিত্ৰশিল্পী নীলিম মহন্তই গহপুৰৰ হুলেঙি স্থিত গোবিন্দ এলেঙি সত্ৰৰ দেৱালত অংকন কৰিলে মহাপুৰুষজনাৰ 12 ফুট দৈৰ্ঘ্য আৰু 10 ফুট প্ৰস্থৰ এখন চিত্ৰ। উল্লেখ যে লখিমপুৰ নগৰত যুৱ প্ৰজন্মৰ হাৰ্টথ্ৰব জুবিন গাৰ্গৰ প্ৰতিচ্ছবি দেৱালত অংকন কৰি বিশেষভাৱে চৰ্চা লাভ কৰা নীলিম মহন্তই 3 দিনৰ ভিতৰত অংকন কৰি উলিয়াইছে গুৰুজনাৰ প্ৰতিচ্ছবি। গোবিন্দ এলেঙি সত্ৰত অংকন কৰা মহাপুৰুষজনাৰ উক্ত প্ৰতিচ্ছবিৰে গুৰুজনাক ভক্তি নিবেদিলে যুৱ চিত্ৰশিল্পীগৰাকীয়ে। আৰু গহপুৰৰ পৰা আমালৈ এই প্ৰতিবেদন আগবঢ়াইছে পৰাগ শইকীয়াই। গুৰুজনাৰ পবিত্ৰ জন্ম জয়ন্তী উদযাপন, সেইকাৰণে এটা উদ্দেশ্য আগত, জন্ম জয়ন্তী উদ্দেশ্যটো আগত ৰাখি যেতিয়া বহুত কষ্টৰে দিনে ৰাতিয়ে কষ্ট কৰি কালি জন্ম জয়ন্তী দিনাখন এইখন যেতিয়া সম্পূৰ্ণ কৰিলে আমিও খুব আনন্দিত হৈছোঁ। আৰু গুৰুজনাক তেখেতৰ আমি স্মৰণ কৰিবলৈ বা তেখেতক সোঁৱৰণ কৰিবলৈ এটা সুন্দৰ পদক্ষেপ বুলি ভাবিছোঁ। নীলিম মহন্ত আপোনালোকে চিনি পাব কিজানি, তেখেতে লখিমপুৰৰ বাইপাছত জুবিন গাৰ্গৰ এখন ফটো লৈ বিৰাট চৰ্চিত হৈছে আৰু ৰাইজৰ বহুত প্ৰশংসা পাইছে। ঠিক তেনেকৈ খানাপাৰাৰ অভাৰব্ৰিজৰটো এখন তেনেকুৱা আলোকচিত্ৰ কৰিলে ডক্টৰ ভূপেন হাজৰিকাদেৱৰ জন্ম জয়ন্তী দিনাখন, সেইখন লৈ ৰাইজৰ ভাল প্ৰশংসা পাইছে, আমিও ভাল পাইছোঁ। বৰ সুন্দৰ আলোকচিত্ৰ তেওঁ কৰিছে আৰু তেখেতৰ ভৱিষ্যত উজ্জ্বল কামনা কৰিলোঁ।